কৰিছিল আপোনাৰ মোৰ ভিডিঅ'বোৰ গোটেইবোৰ ডিলেট হৈ গৈছে, হাউলীৰ পাঠশালা, পাঠাচাৰ গুচি, নলবাৰী, গোটেইবোৰ ভিডিঅ' ডিলেট হৈ গৈছে। সেইকাৰণে ভাবিছোঁ হাউলীৰ দুটামান শ্বট আছে আপোনালোকক দেখাই দি আছোঁ, আৰু আমাৰ ৰঙীয়া দুটামান শ্বট আছে, চাই লওক ভিডিঅ'কেইটা। মানে গাইজ এতিয়া আমি চাহ খাই লওঁ অলপ, মানে কি ক'ম গাইজ, গেটখন চাই লওক, এই বাঁহৰে বনাইছে, বাঁহৰ বিজুলী বনাইছে, চাই লওক গেটখন কেনে এটা আল্টিমেট আল্টিমেট। দোকান দোকানবোৰ চাই লওক, দোকান খেলা গাইজ, খেলা কি খেলা খেলাব, চব আছে ইয়াত। এতিয়া মেলাৰ ভিতৰলৈকে সোমাই আছো আমি, এতিয়া দেখাইছো মেলাখন, দেখাইছো চকৰিবোৰ দেখাইছো। এইটো মানুহজন, এই মানুহজনে এই বস্তুটো মই আপোনাৰ ঘৰত আছো, মানে কি ক'ম, বহুত ধুনীয়া বনাইছে আপুনি। আপোনাৰ ঘৰ ক'ত দাদা? খতৰা। কোনটো চাইড পৰে এইটো? পশ্চিম মংগলটো ন, নিশ্চয় যাম একদিন আপোনাৰ ঘৰত, বহুত ভাল লাগিছে কিন্তু, সেইকাৰণে আপোনাৰ তাত সোমালো মই। বাকী আপুনি দেখাই দিয়াচোন মোক, গুণি গুণি আছে আৰু মিলন ৰঙীয়া, মানে কি ক'ম গাইজ, গেটখন কিন্তু আল্টিমেট বনাইছে, আল্টিমেট চাই লওকচোন কেনে এটা। না না আল্টিমেট, এতিয়া আমি ফাংচনলৈকে যাই দেখাই আছোঁ আপোনালোকক, মানে কি ক'ম গাইছে আন জাগাই কেনে এটা, আল্টিমেট আল্টিমেট, এইটো এটা কেনে ডিজাইন কৰিছে চাই লওক। বাকী আজি ভিডিওটো ইমানেই আছিল, আজি যদি ভিডিওটো চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰখন কৰি দিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, কাৰণ নেক্সট ভিডিঅ'ৰ ধামাকা আহিছে, চাই থাকিব ভিডিঅ'টো, শেষ হ'লে ধন্যবাদ।